নমস্কাৰ, ইয়াকে কেছ ব্লক সাবাদগ্ৰাম। আপোনালোকে বাৰু অনলাইনৰ পৰা টকা উপাৰ্জন কৰিব বিচাৰে নেকি? বহুতে আছে, তেওঁলোকে কিহত যায়, কি কয়, গুগল প্লে ষ্ট'ৰ, তাতে গৈ বিভিন্ন আৰ্নিং এপছ ডাউনলোড কৰি লয়, কিন্তু তাৰ ভিতৰত বেছিভাগেই ফেক এপ ওলায়, উপাৰ্জন কৰিব নোৱাৰে বা কৰিলেও সেই পইচাটো উলিয়াব নোৱাৰে। সেয়ে মই আজি আপোনালোকক জনাম এটা এপৰ এটা লিংকৰ বিষয়ে, যিটো এপ নহয়, সেই কামখিনি আপোনাক কৰিব লাগিব গুগল ক্ৰম বা তেনেধৰণৰ যিকোনো ৱেব ব্ৰাউজাৰেৰে। আপোনাৰ মোবাইলত থকা ব্ৰাউজাৰ ইউজ কৰি আপুনি কামখিনি কৰিব লাগিব। এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত আৰু কমেণ্টত মই লিংক দি দিম, এটা ৰেফাৰেল আইডি লিংক আছে, তাতে আপুনি যাব লাগিব, তাতে ক্লিক কৰি আপোনাৰ একাউণ্টটো বনাই ল'ব লাগিব। বিশেষ একো কঠিন কাম নহয়, সেয়ে মই ইয়াতে দেখুৱাই দিয়া নাই, আপোনালোকে গ'লে নিজেই পাৰিব, কাৰণ যিবিলাক মানুহে এইবিলাক বিচাৰি থাকে তেওঁলোকৰ এই বিষয়ে জ্ঞান নিশ্চয় আছে, কাৰণ যিবিলাক মানুহে এইবিলাক কাম নকৰে তেওঁলোকে ভিডিঅ'টো চাবলৈ নাহে। চ' মই কৈছোঁ, প্ৰথমে কি কৰিব লাগিব, আপুনি ইয়াতে তলত থকা ডেছক্ৰিপশ্যনত বা কমেণ্টত থকা লিংকটোত গৈ তাতে আপোনাৰ এটা একাউণ্ট বনাই ল'ব লাগিব। একাউণ্ট বনোৱাৰ পিছত আপুনি কি কৰিব, একাউণ্ট বনোৱাৰ লগে লগে আপুনি 500 টকা লাভ কৰিব, প্ৰথম অৱস্থাত 500 লাভ কৰিব। 500 টকা লাভ কৰাৰ পিছত 500 টকাটো আপুনি উলিয়াব নোৱাৰে, আপোনাক উলিয়াবলৈ হ'লে কমেও 5000 টকা আপোনাৰ একাউণ্টত থাকিব লাগিব। তো 5000 টকা কেনেদৰে আপুনি কৰিব, আপুনি ৰেফাৰ কৰিব পাৰে, মই যেনেকৈ ইয়াতে ৰেফাৰ কৰিলোঁ, আপুনি যদি ডাউনলোড কৰি লয় আপোনাৰ পৰা মই 100 টকা লাভ কৰিম। ঠিক তেনেকৈ আপুনি যেতিয়া ৰেফাৰ কৰিব, আপুনি যদি 20 জন মানুহক যদি ৰেফাৰ কৰে তেন্তে 2000 টকা সিহঁতৰ পৰা লাভ কৰিব, ধৰি ল'লোঁ, মই এটা উদাহৰণস্বৰূপে কৈছোঁ, আৰু যদি বেছি কৰে তেন্তে বেছি, তাৰ বাহিৰে 20 জনক যদি আপুনি যদি কৰে 2000 টকা লাভ কৰিলে, তাৰ বাহিৰে 500 টকাটো ছাইন আপ কৰাৰ লগে লগেই লাভ কৰিলে, 2500 হৈ গ'ল। এতিয়া আপোনাক আৰু কিমান লাগিল, বাহিৰ কৰিবলৈ হ'লে আৰু কমেও 2500 টকা লাগিল, আৰু 2500, এই 2500 আপুনি ক'ৰ পৰা লাভ কৰিব, তাতে ডাটা এণ্ট্ৰি বুলি এটা অপশ্যন আছে, তাতে ক্লিক কৰিলে দিনত কেইটামান ডাটা এণ্ট্ৰি কৰিব পাৰিব, মানে এখন হালধীয়া পৃষ্ঠা নিচিনা তাতে দেখিবলৈ পাব, তাতে যিবিলাক লিখা আছে সেইখিনি কপি কৰি ল'ব লাগিব, কপি কৰি তাৰ তলত এটা বাকচ আছে তাতে পেষ্ট কৰি দিব লাগিব, দি ছাবমিট কৰিব লাগিব। এইখিনি কৰিলে আপুনি টকা উপাৰ্জন কৰিব পাৰিব, কিন্তু দিনত বেছি কৰিব নোৱাৰিব। তাৰ বাহিৰে আপুনি দিনত বেছি কাম কৰিব পাৰিব কেপচা এণ্ট্ৰি জৰিয়তে, কেপচা মানে যেনেকুৱা ধৰক সৰু হাতৰ এম, ভি, এল, মাজতে সংখ্যাও থাকিব, 8, 6, X, L, 9, 3, Z, এনেকুৱা ধৰণৰ, এইবিলাকক কেপচা বুলি কোৱা হয়। এইবিলাক যেনেদৰে লিখা থাকিব সেইখিনি টাইপ কৰি লৈ, বিশেষকৈ আপোনাৰ যদি কি হয় জিবৰ্ড হয় তেন্তে আপোনালোকৰ সুবিধা হ'ব, জিবৰ্ড যিটো ইংলিছ এটা কীবৰ্ড আছে, PC কীবৰ্ডো আছে, তাতে এক ওপৰত সংখ্যাবিলাক থাকে 1, 2, 3, তাৰপিছত লেটাৰবিলাক থাকে, তেনেকুৱা কীবৰ্ড হ'লে ভাল হয়, জলদি কৰিব পাৰিব, কাৰণ তাতে 40 ছেকেণ্ড সময় থাকে। সেইখিনি সময়ৰ ভিতৰত আপুনি সেইখিনি ছাবমিট কৰিব লাগিব, কৰিলে যেতিয়া এটা ছাবমিট কৰিব আপুনি কিমান লাভ কৰিব সেয়া মই সঠিক ক'ব নোৱাৰিম, কাৰণ কিছুমান কেপচাত 15 টকালৈকে মই লাভ কৰিছোঁ, কিছুমানত 13 টকা, 12 টকা, 7 টকা, 8 টকা, 5 টকাটো জেনেৰেলি থাকেই, তাৰ বাহিৰে একদম নিম্নতম মই 3 টকা লাভ কৰিছোঁ আৰু উচ্চতম 15 টকালৈকে লাভ কৰিছোঁ, জেনেৰেলি 7 টকা, 8 টকা, 5 টকা এইবিলাকে বেছি থাকে, 10 টকা, 12 টকা। তো এনেকৈ আপোনাৰ পইচা আপুনি উপাৰ্জন কৰিব পাৰিব, আৰু যেতিয়া 5000 টকা হ'ব তেতিয়া আপোনাৰ যদি পে'টিএম থাকে তেন্তে সেই পে'টিএমৰ জৰিয়তে টকাখিনি উলিয়াব পাৰিব, যদি পে'টিএম নাথাকে ফোনপে', যদি ফোনপে' নাথাকে গুগল পে', যদি গুগল পেও নাথাকে বেংকৰ একাউণ্ট, এইকেইটাই উপায় আছে। চ' যিসকলে কৰিব বিচাৰে কামটো কৰিব পাৰে, আইডি যিটো লিংক মই দি দিছোঁ কমেণ্টত, লগতে ডেছক্ৰিপশ্যন বক্সত, তো আপোনালোকে কামখিনি কৰক, কৰি জনাওক, কমেণ্ট কৰক, লগতে আপোনাৰ বন্ধু বান্ধৱক আপোনালোকে শ্বেয়াৰ কৰক, নিজৰ লিংক দিয়ক, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। তো এইখিনি আকৌ লগ পাম এনেধৰণৰ ভিডিঅ'লৈ, লগতে যদি আপোনালোকে যদি আগ্ৰহী হয় তেন্তে মই অতি শীঘ্ৰে এটা আৰ্নিং গ্ৰুপ বনাই ল'ম, ইনষ্টাগ্ৰাম নহয় টেলিগ্ৰামত এটা আৰ্নিং গ্ৰুপ বনাই ল'ম, লগতে হোৱাটছএপতো পাৰিলে বনাম।